আৰু হেতলা ৰাতি আমি ফৰিমেলে আহি পালে আমি ৰাতি মার্কেটৰ ফালে যাম বুলি ওলালো এ আমি দুনিয়াকে আমাৰ হোটেলখনৰ পৰা অকমান আগত আছিলে মার্কেটখন মল মার্কেট বুলি কয় তাতে বলে বস্তুবিলাক বহুত সস্তা তাতে যাওঁচোন কিমান কি সস্তা আপোনালোকক আমি মই জনাই থাকিম কেনেকুৱা হয় তাতে ওপৰলৈ উঠি আছে বহুত কষ্ট জানেনে ওপৰলৈ উঠিবলৈ বেছিটো নহয় কাৰণে গাড়ীখনো মানে গাড়ী ওলোৱা নহ'ল ওচৰতে বুলি ক'লে কাৰণে এয়া আহি পিনি আমি পালোহি এয়া আমি এফালে সোমাইছোঁ আৰু এয়া চাইছোঁ মিচিও বাপে কেনেকৈ লৈছে মানে কি হ'ল ৰাস্তাটো খোজকাঢ়িবলৈ নাই থাকি সেইভাগেও খোজকাঢ়িব নোৱাৰে আকৌ মই ল'ম বুলি কৈছিলোঁ সি কৈছে নালাগে বুলি ক'ব মই নিজে ল'ম বুলি কৈছে সেইটো কাৰণে সি ওলাই আহিছোঁ আৰু আৰু আমাৰ প্ৰায় বজাৰ কৰা হ'ল তাত বস্তুবিলাক বহুত দাম জানেনে এনেই সস্তা বুলি কয় যিহেতু মানে টুৰিষ্টবিলাক আহি থাকে যে সেইবিলাক সেইবাবে চাগে বস্তুবিলাকৰ দামটো বেছি দামেই হয় আৰু কিছুমান বস্তুৱে সস্তা কিন্তু গম কাপোৰবিলাক ইমানো সস্তা নহয় একেই আৰু মোটামুটি আমাৰ তাৰ নিচিনা আৰু অলপ সময় অহাৰ পিছতে আমি এয়া বেকাৰীখন পালোহি দাৰ্জিলিং বহুত ফেমাছ বেকাৰী আপোনালোকে সকলোৱে গম পায় চাগে তাতে অলপ বেকাৰী লৈ ল'লোঁ আৰু বেকাৰী লৈ মেলি আহি পিনে আমি ভাবিলোঁ খানাটো খাই যাওঁ ইয়াত কি জানেনে খানাটো খাই পিনি ইমানটা মই ভাল পোৱা নাই কাৰণ বহুত মছলা খাবলৈ ইমান টেষ্ট উঠা নাই মানে আমি চব যোনটো খাওঁ মানে মই এতিয়াহে ভাত খাইছোঁ দিনটো ভাত খোৱা নাই খাবলৈ মনেই নাযায়চোন বেলেগ বস্তুৱে খাই আছোঁ বাৰু খোৱাটো অকণমান প্ৰব্লেম হয় আৰু আমাৰ নিচিনা মানুহৰ কাৰণে এইটো মই আমি নিজে অৰ্ডাৰ দিলোঁ আৰু ৰাইচ দালি মিচি ক'লে আৰু দেউতাকলে আৰু এয়া টেষ্টি টেষ্টি খানা খাই লওঁ তেনেকৈ আৰু আমি খানা পিনা খাই পিনি ধুনীয়াকৈ ৰুমলৈ আহিছোঁ আৰু এয়া মই ৰেডিও হৈ ল'লোঁ বেকগ্ৰাউণ্ডটো মানে ৰুমটো ইগন'ৰ কৰিব দেই কাৰণ ইয়াত মানে কি হয় কাপোৰবিলাক ধুলে যিহেতু পটককৈ নুশুকায় ন এনেকৈ মেলি থৈ দিবলগীয়া হৈছে আৰু যোনবোৰ তিতা কাপোৰ আছে তেনেকৈ মেলি থৈ দিছোঁ আৰু এয়া আমাৰ গাড়ী আহি পাবহি আৰু অলপ পিছতে আমি ধুনীয়াকৈ ওলাই লৈ ভাবিছোঁ ভিডিঅ' অকণমান কৰি দিওঁ আৰু কিছু সময় পিছতে আমাৰ গাড়ীখন আহি পালেহি আৰু আজি আমি ক'ত ক'ত যাওঁ আপোনালোকক দেখাই দিম আপোনালোকে ভিডিঅ'টো চাই দিব আৰু ফাৰ্ষ্ট আমি আহিলোঁ এই জেগাডোখৰত কিন কিনকৈ বৰষুণ দি আছিলে এই মানে আমি ভিউটো ভালকৈ চাবলৈ নাপালোঁ ডাৱৰখিনি আহি গ'ল খুব ধুনীয়া এটা ভিউ দেখা পায় মানে ইয়াৰ পৰা জেগাডোখৰ নামটো পাহৰিলোঁ আৰু মই লিখি দিম হা পাহৰিছোঁ জেগাডোখৰ নামটো কিন কিনকৈ বৰষুণ দি আছে সেইবাবে ছাতি মেলি ল'বলগীয়া হ'ল আজি বতৰটো খুবেই বেয়া জানেনে উপায়ো নাই কাৰণ পইচা আগতে পে'মেণ্ট কৰি থোৱা আছে সেইবাবে বতৰ বেয়া হ'লে আৰু চাবই লাগিব কাৰণ আমি বেছিদিনৰ কাৰণে অহা নাছিলোঁ আৰু ইমান ধুনীয়া ভিউটো আমি চাবলৈ নাপালোঁ মানে আমাৰ অহা অলপ দেৰি হৈ গ'ল মানে গোটেই ডাঙৰখিনি আহি আৱৰি ধৰিলেহি আমি ভিউটো চাবলৈ নাপালোঁ আৰু বাকীনো কি কৰিম আৰু ধুনীয়াকৈ যে ফটো দুখনমান মাৰি পানি ভিডিঅ' কেইটামান বনাই পানি ধুনীয়াকৈ গুচি আহিলোঁ আৰু তাৰপৰা আৰু ইয়াতে আহি দাৰ্জিলিঙৰ টিটো বহুত ধুনীয়া হয় খাবলৈ ইয়াতে চাহ খাবলৈ লৈছোঁ আৰু চাহ খাই যদি ভাল পাওঁ তেতিয়াহ'লে পেকেট লৈ ল'ম মানে ঘৰলৈ নিবলৈ দাৰ্জিলিঙৰ টি ইয়াত চাহটো খাবলৈ খুবেই টেষ্টি হয় আৰু তাত চাহপাত কিনি পানি আমি ধুনীয়াকৈ এবাৰ জুলৈ আহিছোঁ আজি বতৰটো চাওকচোন ইমানেই বেয়া মানে আমাৰ সকলোৱে খং উঠি গৈছেগৈ কাৰণ এদিনো মিছ কৰিবতো নোৱাৰোৱেই কাৰণ বৰষুণ দিলেও মানে চাবই লাগিব অকণমান প্ৰব্লেম হয় কাৰণ জেগাবোৰ ওখোৱা মুখোৱা হয় যে অকণমান প্ৰব্লেম হয় আৰু আৰু যিমানটো পাৰোঁ আৰু চাওঁ নোৱাৰিলে আৰু উভতি যাবগৈ লাগিব তাকে চাই লওঁ আহকচোন কি কি দেখা পাওঁ য'ত
আৰু এয়া চাওকচোন ধুনীয়া ডাঙৰ ক'লা ভালুক এটা, মানে ভালুকটো আজিকালি দেখিবলৈ পোৱা নাযায়, চিৰিয়াখানাবিলাকতো নাথাকেই বেছিকৈ। এয়া চাওকচোন মই কিন্তু প্ৰথম দেখিছোঁ দেই, মানে ওচৰৰ পৰা প্ৰথম দেখিছোঁ, ইভাগে দেখিছোঁ বাৰু কিন্তু ওচৰৰ পৰা প্ৰথম দেখিছোঁ। আৰু আমাৰ মিচিকে চাই খুবেই ভাল পাইছে, সি ছাতিটো লৈ পিনি ধুনীয়াকৈ চাই আছে। তা একচুৱেলি তাক আহোঁতে আমাৰ গাটো বেয়া আছিলে ন তাৰভাগৰ, কিন্তু সি ইয়ালৈ আহি পিনি একো ফিলেই হ'বলৈ নিদিলে। তাৰপৰা অলপ সময় থকাৰ পিছতে আমি বেলেগ এডোখৰ জেগালৈ আহিলোঁ, পিছ পকৰা বুলি জেগা এডোখৰ আছিলে, তাত চাবলৈ আহিছিলোঁ। তাত এভাগ মন্দিৰ থাকে, মানে বুদ্ধিষ্টসকলৰ মন্দিৰ থাকে, তাত চাবলৈ আহিলোঁ। খুবেই ধুনীয়া, মই আচলতে উঠি নগ'লোঁগৈ, মিচিকো সেইটো টাইমত শুই দিলে, তাৰপৰা তালৈ যোৱা নহ'লগৈ, এওঁলোক গ'ল আৰু মই নগ'লোঁ। মই কিন্তু ইয়াতে ভিডিঅ' কেইটামানহে বনাই ল'লোঁ তেওঁ অহাৰ পিছত, তালৈ ওপৰলৈ উঠি নগ'লোঁগৈ। মানে ফটো কেইখনমান আছে, মই লগাই দিম বাৰু দেই শেষত, মানে মোৰ নহয় হাজবেণ্ডহঁতৰ আছে, মই লগাই দিম বাৰু। বেছি ভিডিঅ' কৰা নহ'লে যে বতৰটো বেয়া আছিলে, মই সেইকাৰণে যাবলৈ মন নকৰিলোঁ ল'ৰাটো লৈ, আৰু দিগদাৰ হৈ যাইছে যাবলৈ। আৰু আজি বেছি সময় চাবলৈ নাপালোঁ, সেইবাবে ৰুমলৈকে গুচি আহিলোঁ। মানে যি হ'ল, বতৰটো ইমান বেয়া কৰি দিলে নহয়, আৰু ল'ৰাটোলৈ চাবলৈও মন নগ'লে, ইমান বেয়া। আৰু এটা কথা, আপোনালোকক আমাৰ বাথৰুমটো দেখুৱা নাই নহয়, চব দেখালো বাথৰুমটো দেখুৱা নাই, এইটোও দেখাই দিওঁ আৰু। এই আমাৰ সৰুকৈ বাথৰুম এটা আছিলে, খুব ধুনীয়া, ক্লিন হয়, ভাল আছিলে। আৰু এয়া আমি আহি লৈ পিনি অলপ টাইম হ'ল বাৰু, এয়া খানাও মানে চাহো খালোঁ, চাহ দি পিনি কচোন আজি কেনি কেনেকৈ কিমান বৰষুণ দি আছে বাহিৰত। ভাবিলোঁ আমি ৰুমতে ৰেষ্ট কৰাই ভাল হ'ব, কাৰণ তিতিলেতো বেছি বৰষুণেই হ'ব, কাৰণ ৱেডাৰটো পটকৈ চেঞ্জ হৈ গৈছে যে। আমাৰ কাৰণে বাৰু যে কি নহওক, ল'ৰাটোৰ কাৰণে অকণ ভয়ো লাগে। আৰু এয়াকে তাৰে অকণমান ৰুমটো আমি দেখাই দিলোঁ, তাৰপিছত আমাৰ ৰুমৰ কিন্তু বাকীখিনি কাপোৰখিনি কিন্তু ইগনোৰ কৰিব দেই, কাৰণ মানে কি হয়, কাপোৰখিনি শুকোৱা নাই যে, যতন মেলি থ'বলগীয়া হৈছে আৰু। তাকে অলপ বহি কথা চথা পাতোঁ, তাৰপিছত আৰু ৰাতি কি হয় চাওঁ। আৰু এতিয়া সন্ধিয়াই লাগিলে, আমি কি কি মানে ঘৰৰ পৰা লৈ আছিলোঁ বিস্কুট খাবলৈ, ট্ৰেইনত খাম বুলি, তাৰপৰা সেইখিনি থাকিলে যে, সেইবাবে ভাবিলোঁ সকলো লাগিলে টিভিটো চাই চাই পানি বেছিকৈ হ'লেই, টিভি চাই চাই পানি চাহ খাম বুলি ভাবিছোঁ। চাহ খাই পানি লাহেকৈ ওলাই যাম আৰু, আজি এনেই অকণমান জেগাখিনিতে ফুৰিবগৈ লাগিব, মাৰ্কেটবিলাক চাবগৈ লাগিব, কিবা কিবি ল'ব পাৰোঁ আমি। তাকে সকলোৱে এনেকৈ টিভি চাই আছে, তাৰপৰা এতিয়া ওলাই যাওঁ আৰু। আৰু লাষ্টত ফটো কেইখনমান লগাই দিছোঁ, এই মই যে কৈছিলোঁ পিছ পকৰা বুলি, এয়াই হয়। মই নগ'লোঁ ওপৰলৈ উঠি যাব লাগে যিহেতু, আৰু আজি কিছুমান জেগা চোৱা হৈছিলে, কিন্তু মই ভিডিঅ' কৰাহে নহ'ল, বতৰটো যিহেতু বহুত বেছি বেয়া কৰি দিলে, মিউজিকক লৈ পিনি আৰু ভিডিঅ' কৰিবলৈ বেয়া হয়, সেইবাবে ভিডিঅ' আৰু নকৰিলোঁ আৰু। তেন্তে আজি পাৰ্টি মানতে শেষ কৰিছোঁ, পুনৰ আহিম তেন্তে, বাই বাই।